হাই গাইস, আজি আমি সেকেন্ডারি টেট স্পেশালৰ যিটো মানে মেণ্টেল এবিলিটি, লজিকেল রিজনিং এণ্ড কোয়ান্টিটেটিভ এনালাইসিসৰ ওপৰত এটা সৰু ভিডিঅ' বনাব ওলাইছোঁ। গতিকে আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু চাওকচোন বাৰু। আৰু মই ভাবোঁ যে এইখিনি যথেষ্টৰূপে সহায় কৰিব আমাৰ কামিং ছেকেণ্ডাৰী টেটত। এইটো ছেকেণ্ডাৰী টেট বুলি নহয়, সকলোতে এইটো প্ৰযোজ্য হয়, যিকোনো কম্পিটিটিভ এক্সামতে দৰকাৰ। তো মেণ্টেল এবিলিটিৰ আমি আজি যাম যে নাম্বাৰ ছিৰিজৰ এইটো প্ৰথমটো ভিডিঅ' হ'ব। আৰু এই নাম্বাৰ ছিৰিজৰ ওপৰত যিকোনো এটা কুৱেশ্যন আহে, গতিকে 5 মিনিট সময়ৰ যদি আমি ভিডিঅ'টো চাই এক নম্বৰ লওঁ, আমাৰনো কিহত আপত্তি? বাৰু এতিয়া আহিলে যে প্ৰথম যিটো নাম্বাৰ ছিৰিজৰ, এইটো হৈছে আমাৰ স্কুৱেৰ ছিৰিজ। এইটো স্কুৱেৰ ছিৰিজ কোনবিলাক? এইটো স্কুৱেৰ ছিৰিজ হ'ল যে এনেকুৱা য'ত তাৰমানে নাম্বাৰবিলাক এচেণ্ডিং বা ডিচেণ্ডিং অৰ্ডাৰত সজোৱা থাকে, আৰু সেইবিলাক মানে স্কুৱেৰত থাকিব। এটা উদাহৰণ দি বুজাই দিছোঁ যে আমাৰ এটা ছিৰিজ যে 841 কুৱেশ্যন মাৰ্ক, নেক্সট 2401, নেক্সট 3481, নেক্সট 4761। এতিয়া আমি উলিয়াবলগীয়া এই কুৱেশ্যন মাৰ্কটোত কি হ'ব? মই সৰু টিপছ এটা দিছোঁ যে যদি 111 থাকে আৰু এইটো আমাৰ স্কুৱেৰ ছিৰিজ হয়নে নহয় আমি প্ৰথমতে চাব লাগিব। যে স্কুৱেৰ ছিৰিজ হয়নে নহয় সেইটো কেনেকৈ গম পাম? যদি ডাঙৰটো চাওঁতে আমাৰ যথেষ্টখিনি সময় লাগিব, যদি সৰুটোত চাওঁ, যদি আমি 9 থকা যিটো 1 আছে, গতিকে স্কুৱেৰ ছিৰিজ হ'ব লাগিলে যে 9 ইউনিট ডিজিটত মানে একক হৰত যদি 9 থকা চাব লাগে। যে আমি চাওঁ যে চাপ'জ 19 স্কুৱেৰটো অতি সহজে উলিয়াব পাৰি। মানটো কেনেকৈ উলিয়াব পাৰি এইটো পূৰণ কৰি থকাৰ দৰকাৰ নহয়। যে 19ৰ লগত 1 প্লাছ কৰি দিয়ক, কিমান হ'ব? 20। গতিকে 20 স্কুৱেৰ কৰিলে কিমান হয়? 20 স্কুৱেৰ কৰিলে হৈ যায় আমাৰ 400। 400 হ'ল। তাৰপিছত আমি যদি চাওঁ যে 400ৰ ভিতৰতে থাকিব, গতিকে নিশ্চয় এইটো 841টো 19 স্কুৱেৰটো নহয়। গতিকে আমি যদি চাওঁ 29 স্কুৱেৰ হয়নে নহয়, 29 স্কুৱেৰটোক যদি 1টা প্লাছ কৰি আমি 30 বনাওঁ, 30 স্কুৱেৰ হ'লে নিশ্চয় 30 স্কুৱেৰ মানে কিমান? 900। 900ৰ পৰা 30ৰ দুগুণ বিয়োগ কৰি দিয়ক, 60। তাৰপিছত কি কৰিব? 1টা প্লাছ কৰি দিয়ক। এতিয়া দেখিছে 840 প্লাছ 1 841, তাৰমানে এইটো কিমান? এইটো 29। যদি এইটো 29 স্কুৱেৰ, তাৰমানে তাৰপিছততো কিমান হ'ব? নিশ্চয় 39 স্কুৱেৰ, এইটো 49 স্কুৱেৰ, এইটো 59 স্কুৱেৰ, এইটো 69 স্কুৱেৰ। তাৰমানে এইটো ছিৰিজ এনেকৈ থাকিবই, মাষ্ট, তাতকৈ বেলেগকৈ থাকিবই নোৱাৰে। আৰু গতিকে আমি 39 স্কুৱেৰৰ মানটো আমি অতি সহজে উলিয়াব পাৰিম। কেনেকৈ উলিয়াম? 39 স্কুৱেৰ গতিকে 40 স্কুৱেৰ মানে কিমান হ'ব? 40 স্কুৱেৰ মানে নিশ্চয় 1600। 40ৰ দুগুণ আমি 80 মাইনাছ কৰি 1 যদি প্লাছ কৰি দিওঁ, কিমান হ'ব? 1521 হ'ব। গতিকে এইটো হ'ব আমাৰ ৰিজাল্টটো। গতিকে আমি স্কুৱেৰ ছিৰিজ আহিলে নিশ্চয় এনেকুৱা আহিব। গতিকে এনেকুৱা আৰু দুই এটা ছিৰিজ চাই আমি এইটো শিকিব পৰা যাব। নেক্সট আহিলে আমাৰ কিউব ছিৰিজ। যে কিউব ছিৰিজটো কেনেকুৱা? যে য'ত আমাৰ কিউবত থাকিব, মই এটা উদাহৰণ দি বুজাইছোঁ, সেইটো এচেণ্ডিঙো হ'ব পাৰে, ডিচেণ্ডিঙো হ'ব পাৰে, সেইটো কথা নাই। যে 4096 বা 4913, নেক্সট ধৰক 5832, নেক্সট কুৱেশ্যন মাৰ্ক আছে,
আৰু শেষত কিমান আছে 8000 আছে। এতিয়া এইটো কিউব ছিৰিজ হয় নে নহয় আমি কেনেকে গম পাম? এতিয়া 4096 অলপমান জানা যেন লাগিছে, কিন্তু তাতো কৈ সহজ লাগিছে আমাৰ যেতিয়া 8000টো দেখা পাইছো, ইয়াত 000 আছে। 000 আছে, 8 মানে কিমান? 8 মানে নিশ্চয় 2 কিউব, গতিকে 8 মানে যদি 2 কিউব, গতিকে এইটো কিমান হব? এইটো 20 কিউব হবই লাগিব। এইটো যদি 20 কিউব, বাকী কেইটা কি হব? তাতকৈ সৰু হব, তাতকৈ সৰু হ'লেতো ইমান সৰু নহয়, ডিফাৰেঞ্চটো ইমান বেছি নহয়। গতিকে আমি 4096 এইটো আমি দেখা পালোঁ। 4096 মানে কিমান হ'ব? নিশ্চয় এইটো আমি উলিয়াই সহজে উলিয়াব পাৰোঁ, 16 কিউব। এইটো যদি 16 কিউব, এইটো 17 কিউব হ'ব, এইটো 18 কিউব হ'ব, এইটো নিশ্চয় কিমান হ'ব? 19। এতিয়া 19 কিউবৰ মানটো অতি সহজে উলিয়াব পাৰোঁ, আমি পূৰণ কৰি থকাৰ দৰকাৰ নহয়, একদম সহজ। 19 কিউব উলিয়াবৰ দৰকাৰ নাই, আমি 20-1 কৰি হোল কিউব কৰি দিলোঁ। এতিয়া 20 কিউব মানে আমি জানো 8000 আমি পাইছোঁ। 8000ৰ পিছত আমি কি কৰিম? 20ৰ লগত 3 এটা পূৰণ কৰিম। 20ৰ লগত 3 পূৰণ কৰিলে কিমান হ'ব? 60 হ'ব। এই 60ৰ লগত আকৌ এইটো 1 বিয়োগ কৰিলে কিমান হ'ব? 19 পূৰণ কৰিম, আৰু এনাডাৰ -1 এটা বিয়োগ কৰিম। আৰু এইটো যদি আমি কৰোঁ তেন্তে এইখিনি আমাৰ মাল্টিপ্লাই সহজে হৈ যাব, আৰু এইখিনি মাল্টিপ্লাই কৰিলে আমি ৰিজাল্টটো পাম 1140। আৰু এই গোটেইখিনি এইখিনিৰ পৰা এইটো বিয়োগ কৰি -1 কৰিলে এইটো 6859 পাই যাম। গতিকে আমাৰ ৰিজাল্ট হ'ব 6859। নেক্সট আহিলে আমাৰ মিক্স ছিৰিজ, এইটো বৰ ইম্পৰ্টেণ্ট। সাধাৰণতে স্কুৱাৰ ছিৰিজ, কিউব ছিৰিজ এইবিলাক আমাৰ লৱাৰ প্ৰাইমাৰী, আপাৰ প্ৰাইমাৰী এইবিলাক টেটৰ। আমি যিহেতু ছেকেণ্ডাৰী টেট স্পেচিয়েল দিব গৈছোঁ, গতিকে আমাক মিক্স ছিৰিজটো খুবেই ইম্পৰ্টেণ্ট। গতিকে মিক্স ছিৰিজটো জানিব লাগিব। মিক্স ছিৰিজটো কেনেকৈ থাকে? এৰাজ অল্টাৰনেটিভলি হয়। কেনেকৈ অল্টাৰনেটিভলি? মই অলপ এটা উদাহৰণ দি বুজাই দিছোঁ যে 62, 64, 30, 32, 14, 16, তাৰপিছত কুৱেশ্যন মাৰ্ক আহিছে। এতিয়া আমি এইটো উলিয়াব লাগে কি হ'ব ৰিজাল্ট। এতিয়া এইটোত কেনেকুৱা হয় অল্টাৰনেটিভলি বুলি মই চাব লাগিব যে এইফালে বাঢ়িছে কমিছে, বাঢ়িছে কমিছে, এনেকুৱা হৈ আছে। গতিকে এইটো নিশ্চয় ইয়াৰ ছিৰিজটো অল্টাৰনেটিভ হ'ব। এতিয়া অল্টাৰনেটিভটো কেনেকৈ? এইটোক এইটোৰ লগত ৰিলেটেড কৰিম, এইটোক এইটোৰ লগত ৰিলেটেড কৰিম। এইটো কেনেকৈ পাইছে ভাবকচোন? নিশ্চয় ইয়াৰ পৰা -2 কৰিছে, কৰি ডিভাইড বাই 2 হয়নে? -2 কৰিলে 60 হ'ল, 60ক 2ৰে ডিভাইড কৰি 30 পালোঁ। এইটো এইটো কি কৰিছে? এইটো ডাইৰেক্ট ডিভাইডেড বাই 2। এগেইন যদি এইটো হয় তেনেহ'লে এইটো কি হ'ব? এইটো আকৌ ইয়াৰ অল্টাৰনেটিভ -2 কৰি 28, -2 ডিভাইডেড বাই 2, নেক্সট এইটো ডিভাইডেড বাই 2, গতিকে এইটো কি হ'ব? -2 ডিভাইডেড বাই 2, গতিকে -2 কৰিলে 12, 12ক কিমান হ'ব? ৰিজাল্টটো নিশ্চয় আমাৰ 7 হ'ব। গতিকে এইটো হ'ল আমাৰ মিক্স ছিৰিজৰ মানে কৌশল। এইখিনি আমি নিজে বিচাৰি উলিয়াব লাগিব। গতিকে মই এটা হোমৱৰ্ক এটা দিছোঁ, বাৰু এইটো কৰি কিনে মোক কমেণ্ট বক্সত জনালেই হ'ল যদি ভিডিঅ'টো ভাল পাইছে, আৰু ভাল নাপালেও বাৰু জনাব নালাগে, কিন্তু জনালে ভাল পাম। এইটো হৈছে যে ফাইণ্ড দ্য মিচিং নাম্বাৰ 102, 133, 20 কুৱেশ্যন মাৰ্ক এণ্ড এট লাষ্ট 4। অ'কে ফ্ৰেণ্ডছ, এইখিনি আমাক এইটো এনচাৰটো দিলেই ভাল পাম, তাৰ কাৰণে এইটো মই ৱেইটিং কৰিম। আৰু মই ইয়াৰ পিছৰ নেক্সট এনাডাৰ কেইটামান ছিৰিজ লৈ আহিম, সেইকেইটা ছিৰিজ খুব ইম্পৰ্টেণ্ট হ'ব, তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল। নহ'লে কিন্তু মই ভিডিঅ'টো শ্বেয়াৰ নকৰোঁ, আৰু ছাবস্ক্ৰাইব কৰিলে এইটো পাব। অ'কে থেংকছ ফৰ ৱাচিং।